Everyone, good morning. Aji moi oinara bilile apunok sagoram janaisu. Etia moi efale ulai meli pura aji khaji kasi asu. Mane bele kotha eku nai. Eya gifts loi asu. Biya ghorle jao, biya ekhon ase. Video start kori dilu. Ghor video start korbo nohole. E osorote hei to amar ghor. Aru efale bo hoto ghor, bo ar moi jao. Onu na jay aji. Ma tu kono na jay. Moi ami dujoni jam. Osorote hoy besi dur nohoy. বিয়া ঘৰত আকৌ ফুচকাও দিছে খাবলে তাকে দুটামান খাই দিওঁ বোলো ফুচকাও দিছে ফালে ডোচা দিছে ডোচা বাৰু মই বেয়া পাওঁ খাওঁ খাই পেলাই বেয়া পাওঁ চৰি সেইকাৰণে ফুচকাকে দুটামান খাই দিলোঁ নাপাওঁ দে এয়া এতিয়া আমি খানা খাব লৈছোঁ এফালে বহিছে পুৰা ফটোশ্বুট মানে আমি বহুতখিনি বস্তু নললোৱে ভেজিটেৰিয়ান হয় সব বহুতখিনি নললোৱে যিখিনি লৈছোঁ সেইখিনিকে দেখাইছোঁ আপোনালোকক তো খাই লওঁ হেল্ল' আৰু সেইদিনাখনৰ ভিডিঅ'টো কণ্টিনিউ কৰিবলৈ নহ'লে তো এতিয়া কণ্টিনিউ কৰিছোঁ আৰু মানে কি আপোনালোকৰ মাজলৈ মই অহা নাই আজি এদিন হৈছে চাগে তো সেইদিনাখন বিয়া খালোঁগৈ তাৰপিছত ভিডিঅ'টো তেনেকৈ থাকিলে কণ্টিনিউ কৰিবলৈ নহ'লে তো এয়া মই এইফালে চুলি কাটি দিলোঁ এইখিনি চব চুলি কাটি দিলোঁ কেনেকুৱা মানে কম কিবা এনেকুৱা হৈছিলে তো চুলিখিনি কাটি দিলোঁ এইফালে সেইখিনি আগটো অলপ কাটি দিবলৈ গ'লোঁ কিন্তু ভিডিঅ'টো ক্লিপ একেবাৰে নল'লোঁ মই নহ'লে মানে ল'বলৈ তো একদম চৰি মানে কি হ'ল মই খাটিছৈ গৈছিলোঁ ৰাজাদা পাৰ্লাৰ তো তাতে মানে কাটিলোঁ ৰাজাদাই কাটি দিলে কিন্তু মই ক্লিপটো ল'বলৈ একদম নাপাওঁ কিন্তু তাতে মানে ইউটিউবাৰ এজনী আছিলে তাতে তাই লৈছে বাৰু সেইটো তো তাইৰ ভিডিঅ'তহে পোৱা যাব আৰু এইফালে মই আজি এইখিনি এইখন দহি বাতিলোঁ এখন আৰু এখন বাতিলোঁ দেখাওঁ এতিয়া মানে কি হ'ল এক বছৰলৈকে চুলি কাটিবলৈ নাপায় বুলি কয় তো মই চুলি এতিয়া কাটিছোঁ সেইদিনাখন ইউনিভাৰ্চিটি দিছিলোঁ আপোনালোকক ভিডিঅ'টো যোনে যোনে চাই আছে সকলোৱে গম পাবই তেতিয়ালৈকে মই চুলিখিনি কটাই নাছিলোঁ এতিয়া কাটিলোঁ এয়া এবছৰলৈকে নাপায় বুলি ক'লে আগতে আৰু নাপায় বুলি কোৱাটো কাটিবলৈ মনো নাযায় ধৰকচোন সেইটো কাৰণে নাকাটিলোঁ আৰু এতিয়া আমি মই ওলাই লৈছোঁ এইফালে তনয়হঁতৰ ঘৰলৈ যাওঁ বিপিন খুৰাহঁতৰ ঘৰলৈ মানে বেলেগ কাৰণে নাযাওঁ কাৰণ হাই ছেকেণ্ডেৰী পৰীক্ষা আহি আছে 20 তাৰিখৰ পৰা আমাৰ ভাইটিও দিব সেইকাৰণে যাওঁ তনয়ো দিব সেইটো কাৰণে কলমেল দি থওঁগৈ আৰু কলমেলডাল হৈছে এইডাল এইডাল দিম পেকেট কৰি আনিলোঁ অনু অহা নাই এতিয়ালৈকে অনু আহিব তাৰপিছত ফোন কৰি থাকিম ঠিক আছে লগ পাই আছো মোৰ চকলি এইটো দেখিছে এইটো গিফ্ট কৰিছে এইটো দেখিছে এইটো ইলাবই গিফ্ট কৰিছে এইফালে মই আছোঁ এইটো এইজনী মই এইফালেও মই আছোঁ এইফালে তুলতুল অনু হেন মই আৰু এইখিনি মই ফুল থৈছোঁ ইয়াত ধুনীয়াকৈ সজাই মেলি এইটো এটা এনে মানে আৰু ফুলখিনি আছে এইটো হৈছে ইয়াত থৈছোঁ ক্লিপখিনি ইয়াত থৈছোঁ মানে কাটা চাটাখিনি এইখিনি হৈছে বস্তু মানে ছোৱালী মানুহক বিশেষকৈ বহুত বস্তু লাগে ন সেইটো কাৰণে ইয়াত থৈ দিছোঁ আৰু অলপ বেয়া হৈ আছে বস্তুখিনি
এইফালে থৈছোঁ টিচু, এইখিনি দৰকাৰ হয়, এইটো ক্ৰীম, এনেকৈ আৰু বস্তু কিছুমান থৈছোঁ, এইফালেও থৈছোঁ কিবা কিবি। তো সেয়াই আৰু, এখন এনেকৈ ঘূৰাব মেলিব পাৰে, ইয়াত বস্তু থ'ব পাৰি, ইয়াত থ'ব পাৰি, সেনেকৈ আৰু। এইজনী মই, এনেকৈ থোৱা আছে আৰু। এইফালে চব গিফ্ট বস্তু দুটা আছে, এনেকৈ থৈ দিছোঁ মই। আৰু এইটো মই নিজে বনাইছিলোঁ, চাওক কেনেকুৱা লাগিছে কমেণ্ট কৰি জনাব। হেপী লাইফ টু। এনেকৈ থৈ দিছোঁ আৰু, এইটোৱে মোৰ ৰুম। আৰু সেইটো চাওক মই অনুক গিফ্ট কৰিছিলোঁ, এইটো ফেব্ৰুৱাৰী 2 তাৰিখ বুলি দিয়া আছে আৰু। সেয়াই গিফ্ট কৰিছিলোঁ, কেনেকুৱা লাগিছে কমেণ্ট কৰি জনাব। এনেকৈ আছে আৰু মোৰ ৰুমটো, এইখিনি পুতলা চুতলাখিনি ইয়াত থৈ দিছোঁ, বিচনাখনতে ধুনীয়াকৈ মই মঞ্জনী পাই গ'লি। তো এইফালে এতিয়া আমি ওলাই ল'লোঁ, মই ওলাই ল'লোঁ, এইফালে আহ আকৌ, মই ওলাই ল'লোঁ। থৈছে যে মঞ্জনা আহি পাই গ'ল, পূৰা গামি চামি আহিছে। তো আমি গৈ লওঁ, থৈছে তাত গৈ লগ পাইছোঁ, ঠিক আছে। হেল্ল' গাইজ, মই অনুৰাগ, এতিয়া মই আপোনালোকক লগ কৰাম মোৰ ৱাইফ পূজা বৰাক। এয়া পূজা, কি খবৰ পূজা? আৰু এইফালে আমি যোৱা সময়তে পালেহি পৰাগদা, ফুলো আৰু মাইনা। তো আমি যাবলৈ ওলাইছিলোঁ, জাষ্ট বাইক ওলাইছিলোঁ, তো তেতিয়া আহি পালেহি আৰু তেওঁলোকক আমি চাহ এটা দিলোঁ। চাহ এটা দিয়াৰ পিছতে যাব পৰা হ'ল আৰু, সেয়াই আৰু দেখাই দিলোঁ, অকণমানকৈ ক্লিপটো লৈ থ'লোঁ। আৰু এইফালে চাওঁ, এইফালে আমি পালোহি তনয়হঁতৰ ঘৰৰ পৰা আমি দুটা। তো আজিলৈ ভিডিঅ'টো ইমানেই, ভিডিঅ'টো ভাল পালে যদি লাইক, কমেণ্ট, শ্বেয়াৰ এণ্ড ছাবস্ক্ৰাইব কৰি দিব, ঠিক আছে, বাই বাই, বাই বাই।